ঈশ্বৰৰ হতে কবি বিবেকা হাজৰিকা পাঠ মণিৰূপা মিশ্ৰ যোৱা ৰাতি টোপনি অহা নাছিল নিসংগতাৰ বন্ধ ঘৰত বান্ধি থৈছিলো মোৰ মন মাজৰাতি হঠাৎ ঈশ্বৰ ওলালহি তেওঁৰো একেই অসুখ টোপনি নাহে দেখিলো মুখত একেই ৰহস্যময়ী হাঁহি সুধিলো কিয় আহিছা নজলাবা মোক মই একো বিচৰা নাই তোমাৰ ভক্তগণৰ মনত কষ্ট নিদিবা সোণৰ পালেঙত জিৰাই থাকাগৈ কাহিলি পুৱাতেই তুমি উঠিব লাগিব সাজি কাচি সাজু হ'ব লাগিব ফুল চন্দন ধূপ ধূনাৰে সকলোৱে বিচাৰিব তোমাৰ চৰণত ধৰি কাবও কৰিব দিয়া প্ৰভু বৰ কষ্ট পাইছো সদয় হোৱা মোক চকু মেলি চোৱা প্ৰথমতে মোক দিয়া বাকী থাকিলে আনক দিবা হাতযোৰ নকৰাকৈ মই ঈশ্বৰক কলো যোৱা তোমাৰ ঘৰত শান্তিৰে থাকাগৈ মোক আমনি নকৰিবা নালাগে একো এটা এটাকৈ কাঢ়ি নিলা নিদিয়া যে তাকো জানো যাক যি লাগে বিলাই দিয়াগৈ মই মনে মনে থাকিলো ঈশ্বৰে লাহে লাহে মুখ খুলিলে তুমি নিবিচাৰা কাৰণেই তোমাৰ ওচৰলৈ আহিছো শিলৰ মূৰ্তি হৈ চাই থাকো মানুহৰ আকাল অসহ্য বিভূতিৰে জিলিকাব খোজে দিনকাল জহি পমি গৈছে স্বদেশ সকাল বাধা দিব নোৱাৰো একো কৰিবও নোৱাৰো সংগ বিচাৰি নিসংগতা তোমাৰ অসুখ নিসংগতা বিচাৰি সংগ মোৰ অসুখ আনে নাজানিলেও তুমি জানা সাজি দিলো মানুহৰ ঘৰ সেউজীয়া পৃথিৱী সপোন দেখিবলৈ দিলো জোনৰ জোনাক সীমাহীন মুকলি আকাশ মন জোৰাবলৈ দিলো ফুল তৰা গান পশু পক্ষী গছ লতা মলয়া বতাহ জিৰাবলৈ দিলো ৰাতিৰ আন্ধাৰ টোপনিৰ পৰা জগাবলৈ পুৱাৰ পোহৰ নদী হৈ দেখুৱালো সন্মুখৰ বাট বজ্ৰৰ শক্তিৰে দেখুৱাই দিলো সাহসৰ বাট পৃথিৱীৰ চুকে কোণে খেলি মেলি অনিয়ম মচি দিলো যুগে যুগে বাৰে বাৰে বান্ধি দিলো মানুহৰ বাবে সুন্দৰৰ বাট মানুহৰ হাতত মোৰ পৰাজয় মোৰ একমাত্ৰ বুকু ভঙা দুখ হ'ব খুজিছিলো মানুহৰ হৃদয়ত কায়াহীন পৰম প্ৰশান্তি হৈ পৰিলো মৃন্ময় মূৰ্তি মন্দিৰ শুৱনি অস্থিৰ অবাধ্য মানুহৰ পৃথিৱীত অশান্তি মই কলো হে ঈশ্বৰ তুমি মোৰ বুকুৰ আপোন ময়ো তোমাক ভাল পাওঁ তোমাৰ ভৰসাতেই সাৱতি আছো নীৰৱতা যন্ত্ৰণাৰ জুই জ্বলাই পহৰা দিছো মোৰ নিসংগতা হিয়াৰ গোপন গভীৰত সাঁচি থৈছো মানুহৰ প্ৰেম সুন্দৰৰ আকুলতা ৰৈ আছো দেখা পাম তোমাৰ অৱতাৰ একেটা সুৰতেই শুনিম আকাশে বতাহে মানুহৰ মুখে মুখে সুন্দৰৰ গান আকৌ এবাৰ